নমস্কাৰ জে আৰ জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনত যদি তোমালোকে প'ষ্ট গ্ৰেজুৱেট ক'ৰ্ছ কৰিব বিচাৰা তেতিয়াহ'লে কেনেকৈ কৰিব পাৰিবা বৰ্তমান অৱস্থাত প্ৰতিখন ইউনিভাৰ্ছিটিৰ আণ্ডাৰতে মাষ্টাৰ কৰিবলৈ যাওঁতে তোমালোকে এণ্ট্ৰেন্স এক্সাম দিব লাগিব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰতো এণ্ট্ৰেন্স দিব লাগিব ইতিমধ্যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ তৰফৰ পৰা এই এণ্ট্ৰেন্সৰ বাবে ন'টিফিকেশ্যন জাৰি কৰা হৈছে মানে ডি ইউ পি জেটৰ বাবে ইতিমধ্যে ন'টিফিকেশ্যন জাৰি কৰা হৈছে এই ন'টিফিকেশ্যন মতে তোমালোকে কেনেকৈ আবেদন কৰিবা যোগ্যতা কি কি লাগিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আজি ভিডিঅ'টোৰ দ্বাৰা জানিব পাৰিবা আজি ভিডিঅ'টোত আমি সেই ন'টিফিকেশ্যন সম্পৰ্কত আলোচনা কৰিম লগতে এনেকুৱা কিছুমান ক্ৰাইটেৰিয়া আছে যিবোৰ ক্ৰাইটেৰিয়া নজনাৰ বাবে বহুতো ছাত্ৰ ছাত্ৰীয়ে প'ষ্ট গ্ৰেজুৱেট কৰিম বুলি ভাবিলেও হতাশ হয় বা তেওঁলোকে নাজানে যে এনেকুৱা ধৰণৰ সুবিধা লৈয়ো প'ষ্ট গ্ৰেজুৱেট কৰিব পাৰি তেনেকুৱা ধৰণৰ কেইটামান বিষয়ো আজি ভিডিঅ'টোতে আলোচনা কৰিম এতিয়া এইখন ন'টিফিকেশ্যন অফিচ অফ দ্য ৰেজিষ্টাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি আছাম ন'টিফিকেশ্যনখন সাত পাঁচ দুহেজাৰ চৌবিছত ইতিমধ্যে আউট হৈছে ন'টিফিকেশ্যনখনত চোৱা ডিব্ৰুগড় ইউনিভাৰ্চিটি প'ষ্ট গ্ৰেজুৱেট এণ্ট্ৰেন্স টেষ্ট মানে যিটো কোৱা হয় ডি ইউ পি জেট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এডমিশ্যন টু দ্য ভেৰিয়াছ প'ষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেমছ অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি এণ্ড ইটছ এফিলেটেড এণ্ড অট'নমাছ কলেজেছ একাডেমিক চেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ এই কথাটো গুৰুত্বপূৰ্ণ যে এই যিটো এণ্ট্ৰেন্স তোমালোকে দিবা মানে ডি ইউ পি জেট যিটো তোমালোকে এণ্ট্ৰেঞ্চ দিবা এই এণ্ট্ৰেন্সটো কোৱালিফাই হোৱাৰ পাছত তোমালোকে অকল ডিব্ৰুগড় ইউনিভাৰ্চিটিতে যে পঢ়িবলৈ পাবা এনে নহয় ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিবিলাক কলেজ আছে যিবিলাক কলেজত ইতিমধ্যে পষ্ট গ্ৰেজুৱেট ক'ৰ্চ আৰম্ভ হৈছে সেই কলেজবিলাকতো পঢ়াৰ সুবিধা পাবা বা অন্যান্য অট'নমাছ যিখিনি কলেজ আছে তাতো তোমালোকে এডমিশ্যনৰ সুবিধা পাবা কি কি ছাবজেক্টত তোমালোকে মাষ্টাৰ কৰিব পাৰিবা লগতে ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি কি কি তোমালোকে চোৱা প্ৰগ্ৰেম এণ্ড ছাবজেক্ট মাষ্টাৰ অফ আৰ্টছ এম এ যদি কৰিব খুজিছা তেতিয়াহ'লে এনথ্ৰ'প'লজি আছামিছ বড়ো ইকনমিক্স এডুকেশ্যন ইংলিছ জিঅ্ৰাফী হিষ্ট্ৰী মেথমেটিক্স পলিটিকেল ছাইন্স ফিল'চফি ছ'চিয়লজি এণ্ড ষ্টেটিষ্টিক্স এইকেইটা হ'ল আৰ্টছৰ বিষয় যদি এই বিষয়কেইটাত তোমালোকে মাষ্টাৰ কৰিব খুজিছা তেতিয়াহ'লে ইলিজিবিলিটি কি হ'ব লাগিব চোৱা মানে তোমালোকৰ পাৰ্চেণ্টেজ কিমান লাগিব বেচেলৰ ডিগ্ৰী উইথ মেজৰ অনাৰ্ছ ইন দ্য কনচাৰ্ণ ছাবজেক্ট চিকিউৰিং এটলিষ্ট ফৰ্টি ফাইভ মাৰ্কছ অৰ ইকুই ভেল এণ্ট গ্ৰেড পইণ্ট এতিয়া তোমালোকে যিকেইটা ইয়াত ছাবজেক্ট দিছে সেই চাবজেক্টকেইটা যদি ইতিমধ্যে ডিগ্ৰীত মেজৰ লৈ পঢ়িছা তেতিয়াহ'লে ফৰ্টি ফাইভ মাৰ্কছ হ'লেই তোমালোকে অনলাইন কৰিব পাৰিবা অৰ বেচেলৰ ডিগ্ৰী উইথ এটলিষ্ট ফিফটি মাৰ্কছ ইন দ্য চাবজেক্ট এপ্লাইড ফৰ এডমিশ্যন এণ্ড ফৰ্টি ফাইভ মাৰ্কছ ইন এগ্ৰিগেট ইন কেছ অফ দ্য কেণ্ডিডেটছ অফ জেনেৰেল প্ৰগ্ৰেম অৰ ইকুই ভেল এণ্ড গ্ৰেড পইণ্ট কেণ্ডিডেটছ পাছ দ্য কোৱালিফাইং এক্সামিনেশ্যন ইন চি বি চি এছ মাস্ট হ্যাভ স্টাডিড মিনিমাম টুয়েণি ফোর কেডিটস তিনটা সাবজেক্ট এপ্লাইড ফর দ্য এডমিশন নেক্সট মাস্টার অফ সাইন্স মাস্টার অফ সায়েন্সত ডিব্ৰুগড় ইউনিভাৰ্চিটিত কি কি আছে চোৱা এনথ্ৰপলজি এপ্লাইড জিঅলজি কেমিষ্ট্ৰি জিঅগ্ৰাফি লাইফ সাইন্স মেথমেটিক্স ফিজিক্স এণ্ড স্টাটিস্টিক্স এইকেইটা হল মাষ্টাৰ অফ সাইন্স এতিয়া ইয়াত তোমালোকৰ একেই হয় কণ্ডিশ্যনখিনি একেই হয় মানে ফৰ্টি ফাইভ পাৰ্চেণ্ট থাকলেই তোমালোকে আবেদন কৰিব পাৰিবা বাকী জেনেৰেল ক'ৰ্ছ হ'লেও একেই ইয়াত মাৰ্কছটো একেই হয় ফিফটি পাৰ্চেণ্ট তোমালোকৰ সেই ছাবজেক্টটোত থাকিব লাগিব আৰু চিবি চি এছৰ হ'লে টুৱেণ্টি ফ'ৰ ক্ৰেডিটছ থাকিব লাগিব নেক্সট মাষ্টাৰ অফ কমাৰ্চ কমাৰ্চত আছে ফাইনেন্স এণ্ড মাৰ্কেটিং এই দুটা ছাবজেক্ট আৰু বেচেলৰ ডিগ্ৰীত একেই তোমালোকৰ পাৰ্চেণ্টেজখিনিৰ ক্ষেত্ৰত একেই মানে ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো একেই হয় প্ৰতিটো ছাবজেক্টৰ বাবে নেক্সট এম এছ চি ইন বায়'টেকনলজি এণ্ড বায়' ইনফৰ্মেটিক্স এইটো ছাবজেক্টত যদি মাষ্টাৰ কৰা তেতিয়াহ'লে তোমালোকৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ এগ্ৰিগেট তোমালোকৰ থাকিব লাগিব এপ্লাই কৰাৰ আগতে সম্পূৰ্ণ তথ্যখিনি তোমালোকে ন'টিফিকেশ্যনখনত পঢ়ি ল'বা মই ডেছক্ৰিপশ্যন বক্সত নটিফিকেশ্যনখনৰ লিংকটো দি দিম এম এ ইন মাছ কমিউনিকেশ্যন মাছ কমিউনিকেশ্যনত যদি তোমালোকে এম এ কৰিব খোজা তেতিয়াহ'লে কি হ'ব বেচেলৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ মিনিমাম ফৰ্টি ফাইভ পাৰ্চেণ্ট ইন মেজৰ অনাৰ্ছ অ'ৰ এগ্ৰিগেট অ'ৰ ইকুইফ এণ্ড গ্ৰেড পইণ্ট এতিয়া যদি তুমি মাছ কমিউনিকেশ্যনত কৰিব খোজা তেতিয়াও তোমাৰ ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ ডিগ্ৰীত লাগিব নেক্সট এম এ ইন ওমেন ষ্টাডিজ ওমেন ষ্টাডিজত যদি এম এ কৰিব খোজা তেতিয়াহ'লে বেট্চেলৰ ডিগ্ৰীত তোমালোকৰ একেই ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব নেক্সট আহিলে এম এ ইন এপ্লাইড চাইক'লজি চাইক'লজিত কৰিব খুজিলে একেই বেট্চেলৰ ডিগ্ৰী থাকিব লাগিব বেটচেলৰ ডিগ্ৰী হ'লে তুমি কি কৰিব পাৰিবা চাইক'লজিত মাষ্টাৰ কৰিব পাৰা কিন্তু ইয়াত এক্সক্লুডিং ফাইন আৰ্টছ ফাইন আৰ্টছটো কিন্তু ইয়াত ধৰা নহয় বেচেলৰ ডিগ্ৰী থাকিলে এপ্লাইড চাইক'লজি কৰিব পাৰে মাষ্টাৰ কিন্তু ফাইন আৰ্টছৰ গ্ৰেজুৱেট হ'লে নহ'ব ইনক্লুডিং মেডিকেল ডিগ্ৰী এণ্ড আদাৰ টেকনিকেল গ্ৰেজুৱেট ফ্ৰম ডিব্ৰুগড় ইউনিভাৰ্চিটি অ'ৰ এনি আদাৰ ইউনিভাৰ্চিটি ৰিকগনাইজ বাই দ্য ইউ জি চি উইথ এটলিষ্ট ফৰ্টি ফাইভ পাৰ্চেণ্ট ইন মেজৰ অনাৰ্ছ অ'ৰ ফিফটি মাৰ্কছ ইন এগ্ৰিগেট অ'ৰ ইকুৱ গ্ৰেড পইণ্ট নেক্সট আহিলে এম এড ৰিকগনাইজ বাই এন চি টি যদি তুমি এম এড কৰিব বিচাৰা তেতিয়া কি লাগিব চোৱা অপ টেইন এটলিষ্ট ফিফটি পাৰ্চেণ্ট অ'ৰ এণ্ড ইকুইভলেণ্ট গ্ৰেড ইন ফ'লিং প্ৰগ্ৰেমছ মানে বি এডত তোমাৰ ফিফটি পাৰ্চেণ্ট থাকিব লাগিব বি এ বি এডত ফিফ্টি পাৰ্চেণ্ট থাকিব লাগিব বি এছ চি বি এডত ফি ফিফটি পাৰ্চেণ্ট থাকিব লাগিব মানে যিটো ইণ্টিগ্ৰেটেড বি এড হয় আৰু বি ই আই ইডিত বা ডি ইআই ই ডি এইকেইটাত আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰীত ফিফটি পাৰ্চেণ্ট মাৰ্কচ থাকিব লাগিব নেক্সট আহিলে মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন এম চি এম চি এ তোমালোকে কৰিব পাৰা ওৱান প্লাছ টু ইয়ে প'ষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেম হয় যদি এম চি এ কৰিব খোজা তেতিয়াহ'লে বি চি এ বা বি এছ চি তোমালোক পাছ হ'ব লাগিব কম্পিউটাৰ চাইন্সত বা বি এছ চি আই টি বি ই চি এছ চি বি টেক চি এছ চি বি ই আই টি বি টেক আই টি অৰ ইকুই ভেল ডিগ্ৰী তোমালোকে লাভ কৰিব লাগিব অৰ পাস এনি গ্রাজুয়ন ডিগ্রি বি ই বি টেক বিএসসি বি কম বি এ বি ভোক এটেট্রা পিফারেবলি উইথ ম্যাথমেটিস টেন প্লাস টু লেভেল ওর এট গ্রেজুয়ন লেভেল সিকিউরিং এট ফিফটি পার্সেন্ট ক্যান্ডিডেটস এপেয়িং ইন বেচেলার্স ডিগ্রি ফাইনাল এক্সামিনেশন হ্যাভ টু টোটেল টিল দ্য এই যিবিলাক কোৰ্চ আছে এই কোৰ্চবিলাকত এনেকুৱা হয় যে আমি বহুতে ভাবোঁ যে মাষ্টাৰ কৰিব নোৱাৰিবও পাৰোঁ এনেকুৱাও হয় এতিয়া জেনেৰেল বি এও কি হৈছে জেনেৰেল বি এৰ এজন ষ্টুডেণ্টেও মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন মানে এম চি এ কিন্তু কৰিব পাৰে গতিকে এই গোটেই ন'টিফিকেশ্যনখন তোমালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ হয় বহুতো ষ্টুডেণ্টে এই অপশ্যনবোৰ নাজানে সেইটো কাৰণে তেওঁলোকে মাষ্টাৰ কৰাৰ পৰা বঞ্চিত হয় নেক্সট আহিলে মাষ্টাৰ ইন ট্ৰেভেল এণ্ড টুৰিজিম মেনেজমেণ্ট যিটো এম টি টি এম বৰ্তমান অৱস্থাত এই চাবজেক্টটোৰ গুৰুত্ব যথেষ্ট বেছি হয় এতিয়া চোৱা কোনবিলাক ছাত্ৰ ছাত্ৰীয়ে এম টি টি এম কৰিব পাৰে গ্ৰেজুৱেট হ'লেই হ'ল গ্ৰেজুৱেট যিকোনো ছাত্ৰ ছাত্ৰীয়ে এই এম টি টি এম মানে মাষ্টাৰ অফ ট্ৰেভেল এণ্ড টুৰিজিম মেনেজমেণ্টত এডমিশ্যন ল'ব পাৰে বা পঢ়িব পাৰে কোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লেও তুমি কি কৰিব পাৰা এম টি টি এম পঢ়িব পাৰা মাত্ৰ ফাইন আৰ্টছ আৰু মিউজিক এইকেইটা বিষয়ৰ হ'লে নহ'ব এইখিনি হ'ল ছাবজেক্ট ইয়াৰ উপৰিও তোমালোকে আৰু এটা কথা জানি লোৱা যে বি এ বি এছ চি বি কম এইকেইটা এক্সামিনেশ্যন যিহেতু বৰ্তমান অৱস্থাত হৈ আছে গতিকে ছিক্স ছেমত তোমালোকে যিখিনি এ পি এড হৈছে সেই সকলোৱেই এই পৰীক্ষা দিবৰ বাবে উপযুক্ত হয় তাৰ লগতে আৰু এটা কথা তোমালোকে জানি লোৱা যে ছিক্স ছেমৰ ফাইনেল দিছা কিন্তু তোমালোকৰ ধৰি লোৱা ছেকেণ্ড চেম ফৰ্ড ছেমত বেক আছে তেতিয়াও কিন্তু তোমালোকে এই টেষ্টটো দিব পাৰা মানে এডমিশ্যনৰ বাবে যিটো এণ্ট্ৰেন্স হ'ব এইটো দিব পাৰা আৰু তোমালোক চিলেক্টটো হ'ব পাৰা এইট্টি পাৰ্চেণ্ট ছিট কি হৈছে ৰিজাৰ্ভ থাকিব সেইসকল ষ্টুডেণ্টৰ বাবে যিসকল ষ্টুডেণ্ট ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত ইতিমধ্যে পঢ়ি আছে আৰু চিলেক্ট কৰা হ'ব মেৰিট বেচিছত কথাটো মন কৰিবা তোমালোকে মাৰ্কছ যিটো পাবা সেই মাৰ্কছটো বহুত গুৰুত্বপূৰ্ণ হয় ইয়াত আৰু টুৱেণ্টি পাৰ্চেণ্ট ছিট অন্যান্য ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে থাকিব ছাত্ৰ ছাত্ৰীসকলে চাৰিটা বিষয়ৰ বাবে এই এক্সামত এ পি এৰ হ'ব পাৰে এতিয়া কেনেকৈ পাৰে তোমালোকে সেই কথাটো মন কৰা চাৰিটা ছাবজেক্ট তোমালোকে অপশ্যন হিচাপে ল'ব পাৰে কেতিয়াবা এনেকুৱা হয় নাই ধৰি লোৱা তুমি ইকনমিক্সত ইকনমিক্সৰ বাবে তুমি এণ্ট্ৰেঞ্চ দিলা কিন্তু কোৱালিফাই নহ'লা তেতিয়াহ'লে তুমি মাষ্টাৰ কৰিবই নোৱাৰিবা গতিকে সেই মাষ্টাৰ কৰিব নোৱাৰাতকৈ তোমালোকে কিন্তু কৰিব পৰা অপশ্যন ইয়াত ইউনিভাৰ্চিটিয়ে ৰাখিছে সেই অপশ্যনখিনি চোৱা ইয়াত চিফ্ট চাৰিটা চিফ্টত ছাবজেক্টবিলাক ভাগ কৰা হৈছে মানে এই চাৰিটা চিফ্টতে তোমালোকে অনলাইন কৰিব পাৰা চাৰিটা ছিফ্টত যিকেইটা ছাবজেক্ট আছে সেই ছাবজেক্টকেইটাৰ যিকোনো এটাৰ বাবে তোমালোকে এপ্লাই কৰিব পাৰা আৰু তেনেকৈ এপ্লাই কৰোঁতে তোমালোকে চাৰিটা ছাবজেক্টৰ বাবে এপ্লাই কৰি থ'ব পাৰা এতিয়া ছিফ্ট ওৱানত কি কি আছে চোৱা এন্থ্ৰ'প'লজি এপ্লাইড জিঅ'লজি কেমেষ্ট্ৰি এডুকেশ্যন ইংলিছ হিষ্ট্ৰী মেথমেটিক্স এই ইয়াৰে যিকোনো এটা ছাবজেক্টৰ বাবে তোমালোকে এপ্লাই কৰিব পাৰা শ্বিপ টুত চোৱা আছামিজ বড়ো বায়'টেকনলজি বায়'মেট্ৰিক্স ফিল'চফি পলিটিকেল ছাইন্স এম টি টি এম ইয়ার পৰা পরে শিপ থ্রীত আছে এপ্লাইড সাইকোলজি ইকোনমিক জিওগ্রাফি লাইফ সায়েন্স বোটানি লাইফ সায়েন্স জুলজি এম এড ফিজিক্স স্ট্যাটিস্টিক্স তে শিপ ফোর আছে এম কম ইন ফাইনেস অ্যান্ড মার্কেটিং মাছ কমিউনিকেশন এম এ সশিয়লজি ওমেন স্টাডিজ ডি ইউ পি জেড বি হান্ড্রেড মার্কস অফ টু আওয়ার্স দু দুঘণ্টাত তোমালে হান্ড্রেড মার্কসর কয়েশন করবো অবজেক্টিভ টাইপর কুয়েশন আহিব হান্ড্রেড অবজেক্টিভ টাইপ কুয়েশন আবার আর হান্ড্রেড মার্কস থাকি প্রতিটা কুয়েশনের ওয়ান কই থাকিব কুয়েশন পেপার সেল বি ইন ইংলিশ সে কথাটা মন করবরি এক্সক্লুডিং দ্য লঙ্গেজ সাবজেক্ট ল্যাঙ্গুয়েজ সাবজেক্টবিকরহে কুয়েশন পেপার সেই ল্যাঙ্গুয়েজত আসব অন্য সকল সাবজেক্টরে কুয়েশন পেপার কিন্তু আহিব আৰু ইয়াত নিগেটিভ মাৰ্কছ থাকিব সেইটো সকলোতকৈ গুৰুত্বপূৰ্ণ বহুতো ছাত্ৰ ছাত্ৰীক দেখা যায় যে তেওঁলোকে নিগেটিভ মাৰ্কছৰ কথাটো পৰীক্ষাত গুৰুত্ব নিদিয়ে সেইটো কাৰণে তেওঁলোকে কোৱালিফাই হ'বলৈ সক্ষম নহয় মানে ধৰি লওক তোমালোকে হাণ্ড্ৰেড মাৰ্কছেই কৰিছা তাৰে ফিফটি কুৱেশ্যন ভুল কৰিলা ফিফটি তোমালোকৰ শুদ্ধ হ'ল এতিয়া ফিফটি যিহেতু তুমি ভুল কৰিছা তাৰ বাবে তোমাৰ প্ৰতিটো ভুল কুৱেশ্যনৰ বাবে পইণ্ট টু ফাইভকে তোমাৰ গুচি যাব মাৰ্কছ গতিকে চাৰিটা যদি তোমালোকৰ ভুল হয় এক নম্বৰ মাইনাছ হ'ব মানে তুমি ধৰি লোৱা ফিফটি পাইছা তাৰপৰা এক গুচি গ'ল ফৰ্টি নাইন হ'ল তেনেকৈ ভুলৰ মাত্ৰা বাঢ়ি গৈ থাকিলে তোমাৰ শুদ্ধ হোৱাৰ মাত্ৰাটো লাহে লাহে কমি গৈ থাকিব গতিকে তোমালোকে খুব গুৰুত্ব দিবলগীয়া কথাটো হ'ল এই মাইনাছ পইণ্টটোত মানে নিগেটিভ মাৰ্কিঙত আৰু মেথমেটিক্স ছাবজেক্টত অকণমান বেলেগ হয় তাত ওৱান হাণ্ড্ৰেড ফিফটি মাৰ্কছ আহে দুঘণ্টাৰ সময় কিন্তু আৰু ছেভেণ্টি ফাইভ অবজেক্টিভ টাইপ কুৱেচন থাকিব মেথছত যিহেতু বহুত কেলকুলেশ্যন থাকে সেইটো কাৰণে ইয়াত আচলতে কুৱেশ্যনটো কমাই দিছে কিন্তু ইয়াত প্ৰতিটো কুৱেশ্যনৰ বাবে মাৰ্কছ দুইকৈ ধৰা হৈছে আৰু সেই অনুপাতে নিগেটিভ মাৰ্কছ জিৰ' পইণ্ট ফাইভ হয় গতিকে মেথছৰ ষ্টুডেণ্টখিনিয়ে এই কথাটোত গুৰুত্ব দিবা চেণ্টাৰবিলাক ক'ত ক'ত হ'ব চোৱা যিহেতু বৰ্তমান অৱস্থাত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিটো এণ্ট্ৰেন্স হয় মাষ্টাৰৰ বাবে যিটো এণ্ট্ৰেন্স সেই এণ্ট্ৰেন্সৰ পৰীক্ষা চেণ্টাৰ বহুতত আছে এতিয়া বাৰটা চেণ্টাৰ আছে চেণ্টাৰখিনি চোৱা ডিব্ৰুগড়তে এটা চেণ্টাৰ হ'ব সেইটো কোড নাম্বাৰ ওৱান তিনিচুকীয়াত হ'ব টু শিৱসাগৰ যোৰহাট গোলাঘাট মাজুলী লখিমপুৰ ধেমাজি চৰাইদেউ গুৱাহাটী নিৰ্জুলি অৰুণাচল প্ৰদেশ আৰু ডিমাপুৰ নগালেণ্ড এই গোটেইকেইটাতে তোমালোকে যি তোমালোকৰ পচন্দ অনুসৰি তোমালোকে যিকোনো এটা চেণ্টাৰ ইয়াত দিব পাৰা নেক্সট ছাবজেক্ট কোডখিনিও তোমালোকে চাই ল'বা যিহেতু ন'টিফিকেশ্যনখনত সেইখিনি আছে ছাবজেক্ট ক'ড গুৰুত্বপূৰ্ণ হয় এনথ্ৰ'প'লজিৰ ওৱান আছামিজৰ টু এনেকৈ তোমালোকে এইখিনি চাই ল'বা ছাবজেক্ট ক'ড ইয়াত উল্লেখ আছে যোৱা আঠ পাঁচ তাৰিখৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে মানে আঠ তাৰিখৰ পৰা অনলাইন ষ্টাৰ্ট হৈছে আৰু ছাব্বিছ পাঁচ দুহেজাৰ চৌব্বিছলৈকে তোমালোকে অনলাইন কৰিব পাৰিবা মানে ছাব্বিছ মে'লৈকে লাষ্ট ডেট আছে নেক্সট পৰীক্ষাৰ চিডিউলটো চাই লোৱা জুনৰ ছয় তাৰিখৰ পৰা পৰীক্ষা হ'ব এতিয়া যিহেতু এখন পেপাৰ গতিকে ইয়াত ছিফ্ট ওৱান টু থ্ৰী ফ'ৰ ছিফ্ট ওৱানত যিকেইটা ছাবজেক্ট আছিলে ইতিমধ্যে মই আগত কৈছোঁ সেই ছাবজেক্টকেইটা ইয়াতো উল্লেখ আছে চোৱা এনথ্ৰপ'লজি ছিফ্ট ওৱানৰ ছাবজেক্টৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব ছিক্স ছেভেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টাইম হ'ল টেন টু টুৱেলভ চিফ্ট টুৰ বাবে ছিক্স ছেভেন টুৱেণ্টি ফ'ৰতে পৰীক্ষা হ'ব টাইমটো মাত্ৰ ইয়াত চেঞ্জ কৰা হৈছে ওৱান থাৰ্টিৰ পৰা থ্ৰী থাৰ্টি পি এম থ্ৰীৰ পৰীক্ষা হ'ব ছেভেন ছেভেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টেন এ এমৰ পৰা পৰীক্ষা আৰম্ভ হ'ব টুৱেলভ পি এম নেক্সট চিফ্ট ফ'ৰৰ পৰীক্ষা ছেভেন ছেভেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰতে হ'ব আৰু ওৱান থাৰ্টিৰ পৰা পৰীক্ষা আৰম্ভ হ'ব থ্ৰী থাৰ্টি পি এমলৈ এতিয়া যিহেতু অনলাইন এপ্লিকেশ্যন হ'ব গতিকে তোমালোকে ক'ত এপ্লাই কৰিব লাগিব চোৱা ডাব্লিউ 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 ডট ডিব্ৰু ডট এ চি ডট ইন এইটো যিটো ৱেবছাইট দেখিছা এই ৱেবচাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা ফিজ কিমান হ'ব সেই কথাটো তোমালোকে জানি লোৱা এপ্লিকেশ্যন ফিজ হ'ল নাইন হাণ্ড্ৰেড ফিফটি দিয়ে আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ যদি উপকৃত হৈছে কমেণ্ট কৰি জনাবা আজিলৈ ইমানেই ধন্যবাদ